ত কি উলাই করে দিছ নে কি উলাইছি বিবাহিত বলে পুরুষ হকলে হিরত হেন্ডু লগাব লাগিব চেরিগা যা আৰু ইনি কিবা কি মিশানি উলাইছে আমি লক্ষিমপুৰৰ পৰা এপাক আহিব লাগিছিল, খোজকাঢ়ি গ'লে কিমান সময় লাগিব? তুমিও আৰু দেই, কেতিয়াবা কেতিয়াবা বৰ মূৰ্খ নিচিনা কথা কোৱা। খোজকাঢ়ি কেলে যাব লাগে? গাড়ী আছে, বাছ আছে, ট্ৰেইন আছে। তুমি এটা কথা জানা নাই, আমাৰ অসমীয়াত এটা কথা আছে, যোন যেনেকুৱা তাক তেনেকুৱাই কথা ক'ব লাগে, হয় নাই? হয়। দেখিছা নাই ইমান ধুনীয়া পথাৰ, ইমান ভাল খেতি হৈছে ন? আমাৰ এনেকৈ পথাৰত আমি ধুনীয়াকৈ খেতি কৰিব পাৰিলোঁ হয় নহয়, ৰুব পাৰিলোঁ হয় ধুনীয়াকৈ, তাৰপৰা যাব পাৰিলোঁ হয়, ধান কাটিবলৈ আহিলোঁ হয়, পথাৰত বহি যে টেঙা খাই যে টেঙা খাব পাৰিলোঁ হয়, তুমি সৰুতে ছাগলী জিভা খাইছিলা নহয়, ইমান পেল পেলাই থাকা যে। স্কুটিখন যে মই চলালে ইমান স্পীড যায়, তুমি উঠাৰ লগে লগে লাহে লাহে হৈ যায়, কেলে বাৰু? কেলে আকৌ, মই কি জানো? তুমি নাজানা নেকি? হ'ব দিয়া, তোমাক উঠাই ফুৰিবলৈ টমটম এখনকে লৈ ল'ব লাগিব। সৰুতে মোৰ এটাই চখ আছিলে, মোৰ হ'বলগীয়া যিজন স্বামী হ'ব মই তেখেতক বহুত সেৱা শুশ্ৰূষা কৰিম। এতিয়া মই আকৌ সেৱা শুশ্ৰূষা? সৰুকালটো গ'ল, চখটো গুচি গ'ল। Bad girl, you can be my baby mama.